নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। টাইটেলত আপোনালোকে নিশ্চয় গম পাইছে, গুৱাহাটীত এভেইলেবল কিছুমান পাপিৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো ভিডিঅ'টো শেষলৈ চাওঁ বুলি আশা কৰিলোঁ। আৰু গোটেইখিনি পাপি বহুত ধুনীয়া হেল্থত গঠত কালাকতত আছে আৰু অসমৰ লগতে নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। ফাৰ্ষ্ট যিটো ব্ৰিড কাভাৰ কৰিব ওলাইছোঁ, এইটো পাপি মোটামুটি 45 পৰা 50 এজৰ ভিতৰত এজ আছে। shitzu হয়, ফিমেল হয়, লাগিলে পেলো এভেইলেবল পাই যাব। ভাল কোৱালিটি হেল্থৰ গঠৰ আছে। মানুহৰ ঘৰতে ব্ৰিড কৰা হয়, কোনো কেনেলৰ ব্ৰিড কৰা নহয়, বাৰীটো বাহিৰৰ পৰা আহি গুৱাহাটীত এভেইলেবল আছে। আৰু ধৰক 16-17 হাজাৰ মান এইটো প্ৰাইচ আছে। মেলৰ ফিমেলৰ অলপ কম হয় প্ৰাইচটো। চ' যাক লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ shitzu পাপি চেলাৰ লগত কথা পাতি আৰু বাকী আপুনি যি ডিটেইল লাগে আৰামছে ল'ব পাৰে। ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত হৈ যাব আৰু গোটেইখিনি পাপিটো গুৱাহাটীত কেছ অন ডেলিভাৰী অপশ্যনটো এভেইলেবল পাই যাব। চ' বন্ধুসকল লগা থাকিলে বিনা দেৰি কৰি চেলাৰৰ লগত ডাইৰেক্টলি কথা পাতি আৰু বাকী ডিটেইল পাপিটোৰ বিষয়ে লৈ লওক। মোৰ হিচাপতো বহুত বেছি ধুনীয়া, হেল্থত বহুত এক্টিভ হয়। আহি পালোঁ নেক্সট ব্ৰিডটোলৈ। ছেমি এডাল্ট, মোটামুটি 4 মাহ 5 মাহমান এজৰ গল্ডেন ৰিট্ৰিভাৰৰ কিছুমান পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত। হেল্থ গ্ৰ'থ কালাৰত চাওক, ডাৰ্ক গল্ডেন কালাৰত হেভি বনা পাপি হয়, বহুত বেছি হেল্ডি পাপি, হেভি পাপি, মৰম লগা পাপি আৰু এক্টিভ পাপি। চ' কাৰোবাৰ যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ কথা পাপি। আৰু এটা কথা হৈছে কি, ভেকচিনেশ্যন 6 মাহ 7 মাহলৈ যি ভেকচিনেশ্যন হ'ব লাগে, 4 মাহ 5 মাহলৈ ভেকচিনেশ্যন হৈ গৈছে। চ' ভেকচিনেশ্যন লৈ কোনো চিন্তা কৰিব নালাগে। বহুত ধুনীয়া হেল্থত আছে, গ্ৰ'থত আছে, বহুত বেছি এক্টিভ পাপি। এইটো চাওক, এইটো এটা হয়, এইটো কিন্তু বেলেগ হয়, এইটো অলপ ডাঙৰ হয়, বাট ছেইম চেলাৰ লগতে এভেইলেবল আছে। এইটো মোটামুটি 8 মাহ 9 মাহমান এজৰ হ'ব আৰু ফিমেলো এভেইলেবল পাই যাব। 20,000 মানৰ ভিতৰত বাজেট হ'লে আপুনি কথা পাতি আৰু ডিটেইল লৈ ল'ব পাৰে। নেক্সট বন্ধুসকল, বহুত ধুনীয়া হেল্থৰ গঠৰ হেভি বনৰ বিগেলৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীতে। আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল্থ গ্ৰ'থ কালাকত চাওক, বহুত বেছি ধুনীয়া হয়, বহুত বেছি হেল্ডি হয়, হেভি বনৰ হয়, মৰম লগা পাপি হয় আৰু এক্টিভ হয়। মোটামুটি 40 ডেজ মান হৈ যাব যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হয়। চ' এনেকুৱা হেল্থৰ গঠৰ কালাৰ কটৰ এজৰ যদি পাপি লাগে কাৰোবাক গুৱাহাটীত, তেতিয়াহ'লে চেলাৰ নাম্বাৰটোতো দেখি আছে এজ ইউজুৱেলি, তাতে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। প্ৰাইচটো মোটামুটি 16,000 মান ওচৰা প্ৰাইচ আছে। আপুনি গুৱাহাটীত চাব পাৰে ইনকুৱাৰী কৰি কেনেকুৱা প্ৰাইচ আছে। চ' সেইটো হিচাপতে মই প্ৰাইচটো কৈছোঁ, বহুত বেছি ৰিজনেবল প্ৰাইচ বুলি ক'ব লাগিব। আৰু চবচে ভাল হয়, হেভি বনৰ পাপি হয়, হেল্ডি পাপি হয়, বহুত বেছি এক্টিভ পাপি। লগা থাকিলে কথা পাতি আৰু বাকী ডিটেইল ল'ব। নেক্সট চাইছোঁ বন্ধুসকল আকৌ এটা ভাল ব্ৰিডলৈ, সেইটো হৈছে কি চাইবেৰিয়ান হাস্কি। ধুনীয়া হেল্থৰ গঠত চাইবেৰিয়ান হাস্কি কিছুমান পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত। হেল্থ গ্ৰ'থ কালাকত চাওক, ইমান বেছি এক্টিভ পাপি হয়, হেল্ডি পাপি হয়, মৰম লগা পাপি, বহুত বেছি নতকা, বহুত বেছি ধুনীয়া হেল্থৰ গঠৰ পাপি। চ' লগা থাকিলে কথা পাতক। আৰু যদি ঠাণ্ডাৰ দিন আহি আছে, মানে পৰি যোৱা বুলি ক'ব পাৰি, ঠাণ্ডা দিন পৰি গৈছে। চ' এনেকুৱা ব্ৰিডবিলাক বহুত বেছি ভাল ব্ৰিড হয়। হাস্কিৰ দৰে ব্ৰিডবিলাক বহুত বেছি ভাল ব্ৰিড হয়, কাৰণ এইবিলাকে ঠাণ্ডা জেগাত থাকি, ঠাণ্ডা পৰিৱেশত থাকি, এনভাইৰমেণ্টত থাকি অলপ ভাল পায়। চ' সেইকাৰণে যদি এনেকুৱা ব্ৰিড বিচাৰে আপোনালোকে, অসম নৰ্থ ইষ্টৰ কাৰণে ৰাখাটো খুবেই বেছি ভাল, খুবেই বেছি সুবিধাজনক আৰু মানে বহুত অনুকূল পৰিৱেশ এওঁলোকৰ কাৰণে। বহুত ধুনীয়াকৈ থাকে অসম নৰ্থ ইষ্টৰ এনেকুৱা পৰিৱেশত, কাৰণ ইয়াতে কেইটামান দিন বাদ দি ধৰক মেক্সিমাম দিনত এনভাইৰমেণ্টটো ৱেডাৰটো ছেমে থাকে, বেছি গৰমো নহয়, বেছি ঠাণ্ডাও নহয়। চ' লগা থাকিলে কথা পাতক। 20,000 পৰা 25,000 ভিতৰত পাৰ পে প্ৰাইচ আছে, যিটো মোৰ হিচাপত মই ৰিজনেবল বুলিয়ে ভাবিছোঁ। আৰু ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত হৈ যাব। মই শ্বৰ্ট ভিডিঅ' দিছিলোঁ, তাতে চাইছে নিশ্চয়, চাই আপোনালোকে বহুতে কণ্টেক্ট কৰিছে চেলাৰ। চ' চেলাৰ লগতে এভেইলেবল আছে গুৱাহাটীত, আৰু গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী পাপিবিলাক হৈ যাব। নেক্সট বন্ধুসকল আহিছোঁ শেষৰটো পাপিলৈ, মানে ব্ৰিডলৈ। পাপিটো বহুতটা আছে, 3-4টা, বাট ব্ৰিড বুলি ক'ব লাগিব শেষৰ যিটো প্ৰজাতিলৈ। ফুল এক্সটিক প্ৰজাতি এটা ব্ৰিড, এটা ধুনীয়া হেল্থৰ কথা আপোনালোকে চাইছে। ৰটউইলাৰ হয়, বহুত বেছি হেভি বনত আছে, মৰম লগা আছে, হেল্ডি আছে। চ' কাৰো যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ ৰটউইলাৰৰ পাপি, চেলাৰৰ লগত কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। আৰু প্ৰাইচৰ বিষয়ে যদি কওঁ, 15,000 পৰা 16,000 মানৰ ভিতৰত প্ৰাইচ আছে, যিটো ৰটউইলাৰ এটা ষ্টেণ্ডাৰ্ড প্ৰাইচ হয় বৰ্তমান। আপুনি কমতো পায়, বাট কোৱালিটিও সেইটো হিচাপত হ'ব, আৰু বেছিও পাব, কোৱালিটিও ইয়াতকৈ বহুত বেছি আৰু এক্সট্ৰিমলি ভাল হ'ব। চ' গোটেইকেইটা ব্ৰিডে গুৱাহাটীত এভেইলেবল আছে। গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব।